নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আপোনালোক আটাইকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ফুলকবিৰে বনোৱা পকৰীৰ এটা ধুনীয়া ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেন্তে আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। ফুলকবিৰ পকৰীৰ বাবে ৰুকি লোৱা সৰু সাইজৰ ফুলকবি এটা ল'ব, মিহি মিহিকৈ কাটি লোৱা পিঁয়াজ এটা, মিহিকৈ কাটি লোৱা জলকীয়া, মিহিকৈ কাটি লোৱা ধনিয়া পাত এমুঠি আৰু বেচন 4 পৰা 5 চামুচমান দি দিব। ফুলকবি অনুপাতে বেচন ব্যৱহাৰ কৰিব আৰু লাগিব চাউলৰ গুড়ি ডাঙৰ চামুচেৰে 2 চামুচ। সোৱাদমতে নিমখ দিব, হালধি গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচকৈ দি দিব আৰু মিট মছলা অলপমান দি দিব। তাৰ পিছত আটাইখিনি ভালকৈ মিহলাই ল'ব লাগিব। বেকিং পাউডাৰ আধা চামুচ দি দিব সৰু চামুচেৰে। বেকিং পাউডাৰখিনি দিয়াৰ পিছতো ভালকৈ আটাইখিনি মিহলাই ল'ব। এতিয়া পানী দি দিব, একেলগে বেছি পানী নিদিব, অলপ অলপকৈ পানী দি ভালকৈ মিশ্ৰণটো ৰেডি কৰি ল'ব। ঠিক এনেকুৱা ধৰণৰ হ'ব লাগিব। কেৰাহীত ৰিফাইন তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। ভালকৈ যেতিয়া গৰম হ'ব তেতিয়া সৰু সৰুকৈ পকৰীবোৰ ভাজি ল'ব। দুইটা পিঠি ৰঙচুৱাকৈ ভাজি ল'ব। এয়া ফুলকবিৰে বনোৱা পকৰী ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।